সকল এবাৰ আপোনালোকে পুন প্ৰথমবাৰৰ বাবে হবলগিয়া স্বামী স্ত্ৰীক একেলগে একেখন মেগা ধাৰাবাহিকতে অভিনয় কৰা দেখিবলৈ পাব। হয় বন্ধুবান্ধৱী সকল, জনপ্ৰিয় অভিনেতা গুঞ্জন ভাৰদ্বাজ আৰু জনপ্ৰিয় অভিনেত্ৰী কল্পনা কলিতাৰ ইতিমধ্যে এংগেজ হৈ গৈছে আৰু অতি সোনকালে তেওঁলোক দুয়োৱে বিবাহপাশতো আবদ্ধ হ'ব। আৰু তেওঁলোক দুয়োৱে এইবাৰ একেলগে অভিনয় কৰা এখন নতুন মেগা ধাৰাবাহিক আপোনালোকৰ মাজলৈ অতি সোনকালে আহি আছে। গতিকে বন্ধু বান্ধৱীসকল, আপোনালোকে এই নীলাঞ্জনা ধাৰাবাহিকখন অতি সোনকালে ৰং টিভি চেনেলত চাবলৈ পাব। এই ধাৰাবাহিকখন অহা মাহৰ অৰ্থাৎ 11 অক্টোবৰ তাৰিখৰ পৰা ৰং টিভি চেনেলত নিশা 9 বজাৰ পৰা সম্প্ৰচাৰিত কৰা হ'ব। গতিকে এই ধাৰাবাহিকখনৰ প্ৰমো ভিডিঅ'টো চাই সঁচাকৈ ধাৰাবাহিকখন বহুতেই ধুনীয়া হ'ব যেন লাগিছে। আপোনালোকে কি ভাবে তলত কমেণ্ট কৰি নিশ্চয় জনাব। লগতে যদি আপোনালোকে গুঞ্জন আৰু কল্পনা কলিতাৰ যোৰাটোক লৈ কিবা মন্তব্য ক'ব বিচাৰে তেনেহ'লে নিশ্চয় তলত কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। চ' এই আহিবলগীয়া ধাৰাবাহিকখন আপোনালোকে মৰম আৰু আশীৰ্বাদ দিব বুলি আশা কৰিলোঁ। ভিডিঅ'টো ইমানেই আছিল। সম্পূৰ্ণকৈ ভিডিঅ'টো চোৱাৰ বাবে সকলোকে অশেষ ধন্যবাদ।